নমস্কাৰ বন্ধু বান্ধৱসকল আজি আপোনালোকৰ মই আই টাই কেইবাটাও আপডেট লৈ আহিছোঁ আৰু এইখিনি আপডেট কমপ্লিটলি আপোনালোকৰ পাৰ্মেণ্ট চাকৰি হয় কোনো ধৰণৰ কণ্ট্ৰেকচুৱেল নহয় ঠিক আছে ত' প্ৰথম প্ৰথম ওলাইছে আপোনালোকৰ ব্ৰইলাৰ এটেণ্ডেণ্ট তাৰপিছত ওলাইছে ফিটাৰ ৱেলডাৰ ইলেক্ট্ৰিচিয়ান আৰু লগতে জে ই ওলাইছে মেকানিকেল আৰু ইনষ্ট্ৰুমেণ্টেশ্যনৰ কাৰণে এই গোটেইখিনি চাকৰি হ'ব আপোনালোকৰ ডিব্ৰুগড় ডিষ্ট্ৰিকৰ ব্ৰহ্মপুত্ৰ ভেলী ফাৰ্টিলাইজাৰ কৰ্পৰেচন লিমিটেডৰ ওচৰত যিটো নেকি নাম ৰূপত আছে আপোনালোকে সকলোৱে গৈছে চাগে হাৰ কাৰখানা বুলি কয় যিটো তাতে ওলাইছে আৰু ইয়াতে প'ষ্টখিনি কি কি কোৱালিফিকেশ্যন লাগিব চাই লওক ব্ৰইলাৰ এটেণ্ডেণ্টৰ কাৰণে কিন্তু পাঁচ বছৰ এক্সপিৰিয়েঞ্চ লাগিব যাৰ কাৰণে হয়তো এইটো বহুতৰ ক্ষেত্ৰত এক্সপেৰিয়েঞ্চ নাথাকিব পাৰে এক নম্বৰ পষ্টটোৰ ক্ষেত্ৰত দুই নম্বৰ যিটো প্ৰডাকশ্যন তাত কেমিকেল ইঞ্জিনিয়াৰসকল এপ্লাই কৰিব পাৰিব তিনি নম্বৰ ইনষ্ট্ৰুমেণ্টেশ্যন তাৰপিছত মেকানিকেল যিসকলে জে ই পঢ়ি ৰাখিছে সেইসকলে আৰু তাৰপিছত ওলাইছে ইলেক্ট্ৰিচিয়নৰ কাৰণে য'ত কোনো ধৰণৰ এক্সপেৰিয়েঞ্চ নালাগে ডাইৰেক্ট এপ্লাই কৰিব পাৰিব ফিটাৰ আৰু ৱেলডাৰসকলেও ডাইৰেক্ট এপ্লাই কৰিব পাৰিব বয়স দিছে আপোনালোকৰ সাতাইছ বছৰলৈকে আইতীয়াসকলৰ আৰু জে ইসকলৰ দিছে ত্ৰিছ বছৰ জে এন এলৰ ক্ষেত্ৰত আৰু অ' বি চি হ'লে তিনি বছৰ ৰিলেক্সেশ্যন পাব এছ চি এছ টি হ'লে এক্সট্ৰা পাঁচ বছৰ ৰিলেক্সেশ্যন পাব আৰু সাতাইছটা প'ষ্ট ওলাইছে ট'টেল আৰু আপোনালোকে ইয়াতে কৈ দিওঁ যে ন হাজাৰ চাৰিশ পঞ্চাছ টকা হৈছে বেচিক পে' য'ত নেকি বি এ আৰু এক্সট্ৰা এলাউন্সবিলাক পাব কিন্তু ইয়াত এটা চৰ্ত ৰাখিছে সিহঁতি যে চাকৰিটো পোৱাৰ লগে লগে আপোনালোকে এক বছৰ ইয়াত ট্ৰেইনিং কৰিব লাগিব এক বছৰ ট্ৰেইনিং কৰাৰ পাছতহে আপোনালোকৰ জবখিনি পাৰ্মানেণ্ট হ'ব মানে ইয়াত ট্ৰেইনিং কৰিব লাগিব মাছ বি আৰু ট্ৰেইনিঙত আপোনালোকক মাত্ৰ ষ্টাইপেনহে দিব কোনো ধৰণৰ দৰমহা নিদিয়ে ঠিক আছে ষ্টাইপেন দিব আৰু ষ্টাইপেন যেতিয়া একবছৰ কমপ্লিট কৰিব তাৰপিছত আপোনালোকে ডাইৰেক্টলি চেলেৰি হিচাপে যিটো নেকি বেচিক পে' প্লাছ ডি এ প্লাছ এলাৱেঞ্চ পায় সেনেকৈ আপোনালোকে চেলেৰি পাব যেনেকৈ ৱেল ইঞ্চিট পায় তেনেকৈ ঠিক আছে এতিয়া আপোনালোকে ইয়াত এটা কথা যে এপ্লাই কৰিলেই নহ'ব আপোনালোকে পঢ়িব লাগিব এতিয়া কি কি পঢ়িব লাগিব মই দেখাই দিছোঁ আৰু কি কি কৰিব লাগিব আপোনালোকৰ দুটা ষ্টেজত এক্সাম পাতিব প্ৰথম এক্সাম হৈ গ'ল চাৰিটা ছাবজেক্টৰ ওপৰত আপোনালোকৰ একজাম একজামটো পাতিব চি বি টি পাতিব যিটো নেকি অইল' ইঞ্চে যেনেকৈ পাতে ঠিক একেদৰে চেইম টু ছেইম এই সাৰ কাৰখানাও পাতিব এতিয়া প্ৰথম কি কি পাতিব আই টি আই পৰ্টৰ কাৰণে চাই লওক জেনেৰেল ইংলিছ আহিব বিছ নম্বৰ জেনেৰেল নলেজ আহিব বিছ নম্বৰ ৰিজনিং আহিব বিছ নম্বৰ আৰু আপোনালোকৰ নিজৰ ট্ৰেড থিয়ৰীৰ ওপৰত আহিব চল্লিছ নম্বৰ আৰু জেনেৰেল নলেজত আপোনালোকে অসমৰ যিকেও চাব লাগিব যিহেতু অসমৰ বস্তু হয় ঠিক আছে অসমৰ এটা কোম্পেনী হয় গতিকে আপোনালোকে অসমৰ বস্তু চাব লাগিব ইয়াতে আৰু যোনে যোনে এশ ভিতৰত ভাল মাৰ্কছ পাব সেইটো অনুযায়ী আপোনালোকৰ ওৱান ইছ টু ফাইভ কে স্কিল টেষ্টৰ কাৰণে মাতিব আৰু স্কিল টেষ্ট পাতিব পঞ্চাছ নম্বৰ এতিয়া এশ নম্বৰ হৈ গ'ল আপোনালোকৰ চি বি টি যিটো নেকি ৰিটাৰ্ণ এক্সাম আৰু প্লাছ পঞ্চাছ নম্বৰ হৈ গ'ল আপোনালোকৰ স্কিল টেষ্ট কিন্তু প্ৰথমে আপোনালোকে ৰিটাৰ্ণ টেষ্টটো পাছ কৰিব লাগিব পাছ নকৰিলে আপোনালোকে স্কিল টেষ্ট দিব নোৱাৰিব ঠিক আছে ওৱান ছিক্স টু ফাইভকে মাতিব গতিকে এইটো আছিলে আজি আপোনালোকৰ আগত আপডেট গতিকে যিসকল প্ৰাৰ্থীয়ে এপ্লাই কৰিম বুলি ভাবিছে মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম ডাইৰেক্টলি এপ্লাই কৰিব পাৰিব যদি কিবা অসুবিধা হয় মোক ক'ব মই এপ্লাই কৰি দিম ঠিক আছে এপ্লাই কৰা ভিডিঅ' এটা দি দিম মানে কেনেকৈ এপ্লাই কৰিব লাগে সেইটো এটা দেখাই দিম ঠিক আছে ত' আজিলৈ মানে ধন্যবাদ